নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনালোকক সৰুটিকে ৰিচেণ্ট কাৰেণ্ট এফেয়াৰ আৰু মিনি আপডেট ইউটিউব চেনেলৰ ভিডিঅ' বন্ধুলৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, এটা ভাল খবৰ এটা আছে। ভাল খবৰটো কি, মই ভিডিঅ'টোত ক'ম। গতিকে আপোনালোকে সকলোৱে গম পাইছে যে ডিটি ডাইৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যনৰ ফালৰ পৰা বহুকেইটা পষ্টত ৰিক্ৰুইটমেণ্ট ওলাইছিলে। জুনিয়ৰ এছিষ্টেণ্ট বৰ্ডৰ ৰিক্ৰুইটমেণ্ট ওলাইছিলে, গ্ৰেড ফ'ৰ লেভেলৰ পদত ৰিক্ৰুইটমেণ্ট ওলাইছিলে, আৰু গ্ৰেড থ্ৰী লেভেলৰ পদৰ কাৰণেও বহুত টেকনিকেল নন টেকনিকেল সকলো পদৰ কাৰণে বহুতকেইটা পদৰ কাৰণে ৰিক্ৰুইটমেণ্ট ওলাইছিলে। আৰু ইয়াৰ কেইটামান চিলেবাছ জুনিয়ৰ এছিষ্টেণ্টে হওক বা গ্ৰেড ফ'ৰ লেভেলৰ হওক চিলেবাছবোৰ দি দিছে। সেই চিলেবাছবোৰ আগতে দিছিলে, সেইকেইটাৰ মই ভিডিঅ' আগতে বনাইছোঁ। আজি এইটো ভিডিঅ'ত আপোনালোকক মই ক'ম জুনিয়ৰ ইনষ্ট্ৰাক্টৰৰ চিলেবাছখন নতুনকৈ দিছে। ইয়াৰ চিলেবাছটো আগতে দিয়া নাছিলে, গতিকে জুনিয়ৰ ইনষ্ট্ৰাক্টৰৰ চিলেবাছটো দিছে। মই ভিডিঅ'টোত আপোনালোকক সেই চিলেবাছটো দেখাই দিম, আপোনালোকক ক'ত কিমান নম্বৰ থাকিব, প্ৰত্যেকটো কুৱেশ্যনত কিমান নম্বৰ থাকিব, পৰীক্ষা কিমান সময়ৰ পৰীক্ষা হ'ব, গোটেইখিনি এই ভিডিঅ'টোত ক'ম। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক, আৰু যদিহে আপোনালোকে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কাষতে বেলেগ এখন আছে, বেলেগ এখন নটিফিকেশ্যনটো অন কৰি ল'ব। পুনৰ বন্ধুসকল, আমি ইয়াত এই চেনেলটোত আপোনালোকক আগতে কি কৰিছিলোঁ, কিছুমান যি জেনেৰেল নলেজ, কোৱান্টিটেটিভ যদিও ৰিজনিং, কম্পিউটাৰৰ কুৱেশ্যন আমি আলোচনা কৰিছিলোঁ, কিন্তু কেইদিনমানৰ পৰা দিব পৰা নাই। আকৌ আমি দিম বুলি ভাবি আছোঁ আৰু যত্ন কৰিম। গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিব। এতিয়া ব্লগবোৰ আমি অফিচিয়েল নটিচটো চাই লওঁ। চ' বন্ধু বান্ধৱীসকল, এই নটিচখন চাওক। এই নটিচখন আহিছে আপোনালোকৰ ডাইৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যন অসমৰ ফালৰ পৰা আহিছে। ইয়াত কৈছে যে ৰিক্ৰুইটমেণ্ট ফৰ ধেমাজি ইঞ্জিনিয়াৰিং কলেজ এণ্ড ফাইভ নিউলি ষ্টাব্লিছ পলিটেকনিক্স। মানে আপোনালোকে সকলোৱে গম পাইছে ধেমাজি ইঞ্জিনিয়াৰিং কলেজৰ আৰু নতুনকৈ যি পাঁচখন পলিটেকনিক কলেজ হ'বলৈ গৈ আছে, তাৰ কাৰণে এই ৰিক্ৰুইটমেণ্টবোৰ বিচাৰিছিলে। আৰু কৈছে যে এডিশ্যনেল পষ্ট অফ এক্সিষ্টিং ইনষ্টিটিউট আৰু যি অন্যান্য এক্সিষ্টিং পষ্ট আছে সেইবোৰৰ কি বিষয়েও ইয়াত চিলেবাছটো হয়। ইয়াত কৈছে যে এডভাৰ্টাইজমেণ্টৰ পাছত আৰু কৈছে যে আপোনালোকৰ চিলেবাছটো দিছে, এইটো চাওক, জুনিয়ৰ ইনষ্ট্ৰাক্টৰৰ কাৰণে আপোনালোকৰ এই চিলেবাছটো দিছে ইন দ্য কলেজ অফ জুনিয়ৰ ধেমাজি ইঞ্জিনিয়াৰিং কলেজ আৰু নিউলি ষ্টাব্লিছ পলিটেকনিক। মানে আপোনালোকৰ জুনিয়ৰ ইনষ্ট্ৰাক্টৰৰ এই চিলেবাছখন হয়। গতিকে ইয়াত চাওক আপোনালোকে, ইয়াত আপোনালোকৰ পৰীক্ষাৰ সময় হ'ব, সময় আছে 2 ঘণ্টা পৰীক্ষা হ'ব। ইয়াত টোটেল কুৱেশ্যন থাকিব 100টা কুৱেশ্যন থাকিব, আৰু ইয়াৰ পৰা ইংৰাজীত থাকিব 15 নম্বৰ, আৰু ৰিজনিং কোৱান্টিটিভ এপ্টিটিউড ইয়াত থাকিব 15 নম্বৰ, আৰু লগতে আপোনালোকৰ যি ট্ৰেড আছিলে মানে ITI লেভেলত আপোনালোকৰ যি 70 নম্বৰ থাকিব, আপোনালোকৰ চিলেবাছ ব্ৰাঞ্চৰ পৰা যি 70 নম্বৰ থাকিব সেইটো ITI লেভেলত, ITIৰ যে চিলেবাছ তাৰ লেভেলত আপোনালোকৰ পৰীক্ষাটো হ'ব। আৰু ইয়াত আপোনালোকৰ 70টা কুৱেশ্যন থাকিব, আৰু ইয়াত প্ৰত্যেকটো কুৱেশ্যনৰ কাৰণে আপোনালোকৰ 4 নম্বৰকৈ থাকিব, আৰু যদি আপোনালোকৰ ভুল হয় তেনেহ'লে 1 নম্বৰকৈ ডিডাক্ট কৰিব, 1 নম্বৰকৈ নিগেটিভ মাৰ্কিং থাকিব। গতিকে টোটেল প্ৰশ্ন হ'ব 4 নম্বৰৰ কুৱেশ্যন, প্ৰত্যেকটো কুৱেশ্যন হোৱা শুদ্ধ হ'লে 4 নম্বৰ, ভুল হ'লে 1 নম্বৰ মাইনাছ। গতিকে বন্ধুবান্ধৱীসকল, এইটো আছিলে ৰিটেন পৰীক্ষা। ৰিটেন পৰীক্ষাটোৰ পিছত হ'ব আপোনালোকৰ এটা ফেজ টুটো কি, যিসকলে ৰিটেন পৰীক্ষা পাছ কৰিলে, যাক যাক শ্বৰ্ট লিষ্ট কৰিলে, তেওঁলোকৰ এটা কি ৱৰ্কশ্বপ প্ৰফিচিয়েঞ্চি টেষ্ট হ'ব। অভিয়াছলি এইটোতো হ'বই বাৰু, ৱৰ্কশ্বপ প্ৰফিচিয়েঞ্চি টেষ্টত আপোনালোকৰ কি চিলেবাছ হয় সেই প্ৰেক্টিকেল টেষ্ট ল'ব, সেই প্ৰেক্টিকেল টেষ্ট ল'ব বুলি কৈছে ইয়াত। আৰু আপোনালোকৰ যি চিলেবাছ, ফুল চিলেবাছ, আপোনালোকৰ ট্ৰেডৰ যিটো চিলেবাছ থাকে, যি আপোনাৰ 70 নম্বৰ কুৱেশ্যন হ'ব, সেই 70 নম্বৰ চিলেবাছবোৰ ইয়াত ফুল ডিটেইলছবোৰ দিয়া আছে, আপোনালোকে এইখিনি চাই ল'ব পাৰিব। মই ইয়াৰ ভিতৰলৈ গোটেইখিনি নাযাওঁ বাৰু, আপোনালোকে ভালদৰে গম পাব। নিজে PDFটো মই ডেছক্ৰিপশ্যনত দি দিম, তাৰপৰা আপোনালোকে ডাউনলোড কৰি লৈ কেনে নিজে কি কি চিলেবাছ দিছে ট্ৰেডৰ কাৰণে এইটো আপোনালোকে ভালদৰে চাই ল'ব পাৰিব। এতিয়া বন্ধু বান্ধৱীসকল, আপোনালোকে কি কৰিব পাৰে, কোৱান্টিটিভ এপ্টিটিউড আৰু ৰিজনিঙৰ কাৰণে আমি ভিডিঅ'বোৰ আগবঢ়াইছোঁ, লজিকেল ৰিজনিং আৰু কোৱান্টিটিভ এপ্টিটিউডৰ সেই ভিডিঅ'বোৰ আপোনালোকে ডেছক্ৰিপশ্যনত পাই যাব, তাৰপৰা আপোনালোকে প্লে'লিষ্টৰ পৰা চাই ল'ব পাৰিব। গতিকে বন্ধু বান্ধৱীসকল, এই চিলেবাছখন আপোনালোকৰ লগত আলোচনা কৰিলোঁ। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব নকৰিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কাষতে যদি বেলেগ আছে বেলেগ দবাই নটিফিকেশ্যনটো অন কৰি ল'ব। আৰু আপোনালোকৰ বন্ধু বান্ধৱী যিসকলে এই পষ্টত এপ্লাই কৰিছিলে আৰু যিয়ে আগৰ যি জুনিয়ৰ এছিষ্টেণ্ট বা গ্ৰেড ফ'ৰ লেভেলৰ যি পৰীক্ষাৰ কাৰণে এপ্লাই কৰিছিলে, সেই সকলোবোৰ চিলেবাছ দি দিছে, আপোনালোকে সেই ভিডিঅ'বোৰ ডেছক্ৰিপশ্যনত পাই যাব, তাৰপৰা চাই কেনে আপোনালোকৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিব বুলি আশা কৰিলোঁ। গতিকে ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ, আপোনালোকৰ দিনটো শুভ, থেংক ইউ, ধন্যবাদ।